প্ৰায় সকলো গিটাৰ প্লেয়াৰ, বিগিনাৰ গিটাৰ প্লেয়াৰ, গিটাৰিষ্ট, তেওঁলোকে বিচাৰে যে যিকোনো এটা কৰ্ডৰ ওপৰত আমি চ'লো কেনেকৈ ইম্প্ৰভাইজ কৰিম। তেওঁলোকে সদায় বিচাৰে যে চ'লো কেনেকৈ বজাব পাৰি, লাইক ষ্টিভ ভাই, লাইক জো ছাট্ৰিয়ানি, লাইক মাৰ্ক টিমন্টি। চ' আজি আমি চাম এ মাইনৰ পেণ্টাটনিকত, এইটো এটা লেচন ভিডিঅ' নহয়, ঠিক এইটো এটা ইম্প্ৰভাইজ ভিডিঅ'হে। আজি আমি এ মাইনৰ পেণ্টাটনিকত কেনেকৈ ইম্প্ৰভাইজ কৰিব লাগে, চ'লো এটা ইম্প্ৰভাইজ কৰি আমি চাম। আৰু ইয়াত আমি কিছুমান ট্ৰিক ইউজ কৰিম, লাইক বেণ্ডিং, লাইক পিঞ্চ হাৰমনিক, লাইক টেপিং। চ' উইদাউট ৱেষ্টিং টাইম লেটছ বিগিন এ মাইনৰ পেণ্টাটনিক। Thank you.